কমিছৰে আগতে কৈ থৈছে দেই হাতঘাটৰ সিঙেলি অনুৰাধা সাসু কিমান মনত থাকে মুলে মই যদি তোক বিয়া কৰাব নোৱাৰো তই সঁচাকে ভাবিছ অনুৰাধা আছে নহয় অনুৰাধা যুগা যুগা প্ৰতি খোজে নিজান দুপৰিয়া গছৰ তলত সেউজীয়া হৈ পৰা দ পানীৰ তলত থকা মাছৰ কথা কল্পনা কৰি বহুদিন হৈ আছো বৰ ভাল পাওঁ অনুৰাধা